আকাশত নহয় রাজপথত বিমান রাজপথৰ বিমান চাবলৈ দুপৰ নিশালৈ লাগিল ভিৰ বিমানৰ ওপৰৰেহে চলিল ৰেড অতি শীঘ্ৰে বিমানত বহাৰ সপোন পূৰণ হ'ব বহুতৰে সেই সপোনৰে দিঠক ৰূপ এইখন বিমান এই বিমানখনে উত্তৰ পূৰ্বাঞ্চলক দিব এক নতুন মাত্ৰা কিয়নো এই বিমানখনতে উত্তৰ পূৰ্বাঞ্চলত প্ৰথমবাৰৰ বাবে নিৰ্মাণ কৰা হ'ব এখন ৰেষ্টুৰেণ্ট মুম্বাইৰ পৰা ক্ৰয় কৰা এই এয়াৰ ইণ্ডিয়াৰ বিমান পৰিবাহী বাহনখন ইতিমধ্যে হাজাৰ হাজাৰ মাইল অতিক্ৰমী প্ৰৱেশ কৰিছেহি গুৱাহাটীত কিন্তু মহানগৰীত সোমাই লাগিল অথন্ত জালুকবাৰীৰ ৰেল দলঙৰ তলত ঘণ্টাৰ পাছত ঘণ্টা আবদ্ধ হৈ থাকিল বাহনখন জোখ লোৱাই জোখ ল'লে মাটিৰ পৰা ৰেল দলঙৰ উচ্চতালৈ তাৰ পাছত এৰিলে বিমান পৰিবাহী বাহনখনৰ চকাৰ পাপ দুৰ্ভাগ্যজনকভাৱে মহানগৰীৰ এই ঘটনাৰ পাছত কিছু পৰিমাণে ক্ষতিগ্ৰস্ত হয় শিৱসাগৰৰ ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই ক্ৰয় কৰা আকাশী যানখন কেইবা ঘণ্টাজোৰা চেষ্টাৰ পাছত কোনোমতে পুনৰ গন্তব্যস্থান অভিমুখে ৰাওনা হয় বিমান পৰিবাহী বাহনখন এই বিমান ৰেষ্টুৰেণ্টখনে শিৱসাগৰৰ দৰে ঐতিহাসিক পৰ্যটনথলীক অন্য মাত্ৰা প্ৰদান কৰিব বুলি সকলো আশাবাদী আজাৰা পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আকাশত নহয় রাজপথত বিমান রাজপথৰ বিমান চাবলৈ দুপৰ নিশালৈ লাগিল ভিৰ বিমানৰ ওপৰৰেহে চলিল ৰেড অতি শীঘ্ৰে বিমানত বহাৰ সপোন পূৰণ হ'ব বহুতৰে সেই সপোনৰে দিঠক ৰূপ এইখন বিমান এই বিমানখনে উত্তৰ পূৰ্বাঞ্চলক দিব এক নতুন মাত্ৰা কিয়নো এই বিমানখনতে উত্তৰ পূৰ্বাঞ্চলত প্ৰথমবাৰৰ বাবে নিৰ্মাণ কৰা হ'ব এখন ৰেষ্টুৰেণ্ট মুম্বাইৰ পৰা ক্ৰয় কৰা এই এয়াৰ ইণ্ডিয়াৰ বিমান পৰিবাহী বাহনখন ইতিমধ্যে হাজাৰ হাজাৰ মাইল অতিক্ৰমী প্ৰৱেশ কৰিছেহি গুৱাহাটীত কিন্তু মহানগৰীত সোমাই লাগিল অথন্ত জালুকবাৰীৰ ৰেল দলঙৰ তলত ঘণ্টাৰ পাছত ঘণ্টা আবদ্ধ হৈ থাকিল বাহনখন জোখ লোৱাই জোখ ল'লে মাটিৰ পৰা ৰেল দলঙৰ উচ্চতালৈ তাৰ পাছত এৰিলে বিমান পৰিবাহী বাহনখনৰ চকাৰ পাপ দুৰ্ভাগ্যজনকভাৱে মহানগৰীৰ এই ঘটনাৰ পাছত কিছু পৰিমাণে ক্ষতিগ্ৰস্ত হয় শিৱসাগৰৰ ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই ক্ৰয় কৰা আকাশী যানখন কেইবা ঘণ্টাজোৰা চেষ্টাৰ পাছত কোনোমতে পুনৰ গন্তব্যস্থান অভিমুখে ৰাওনা হয় বিমান পৰিবাহী বাহনখন এই বিমান ৰেষ্টুৰেণ্টখনে শিৱসাগৰৰ দৰে ঐতিহাসিক পৰ্যটনথলীক অন্য মাত্ৰা প্ৰদান কৰিব বুলি সকলো আশাবাদী আজাৰা পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট